পচলা আপোনালোকে সকলোৱে খাই চাগে, সকলোৰে খোৱাৰ ধৰণো বেলেগ বেলেগ। কিন্তু মই আজি কেনেকৈনো কি বনালোঁ পচলা, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব শেষলৈকে, তেতিয়াহে গম পাব কেনেকৈ কি বনালোঁ। গতিকে আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হেল্ল' এভৰিৱান, মই ৰঞ্জুনে আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰ স্বাগতম জনালোঁ। আজি ভিডিঅ'টোত লৈ আহিছোঁ আপোনালোকৰ বাবে পচলাৰ এটা স্পেচিয়েল ৰেচিপি। দেখিছে নহয়, পোনপ্ৰথমে মই এই পচলাৰ যিখিনি আঁহ আছে, আঁহখিনি ভালদৰে গুচাই লওঁ। দেখিছে নহয়, আঁহখিনি থাকিলে কাটিবলৈ অসুবিধা হোৱাৰ লগতে খাবলৈও ইমান বেছি সোৱাদ নহয়। সেইকাৰণে প্ৰথমতে মই ধুনীয়াকৈ ইয়াৰ যিখিনি আঁহ, সেই আঁহখিনি ভালদৰে গুচাই ল'ম। দেখিছে নহয়, দুয়োটা পচলাৰ আঁহখিনি গুচাই লওঁ। একেবাৰে কুমলীয়া, দেখিছে নহয়, একেবাৰে কলৰ ভিতৰৰ অংশ দেখিছে। এতিয়া ধুনীয়াকৈ বাচিলোঁ, মানে আঁহখিনি গুচোৱা হৈ গ'ল। এতিয়া দেখিছে নহয়, মই যিহেতু আঁহখিনি গুচালোঁ, এতিয়া ধুনীয়াকৈ পচলাকেইটা কাটি ল'ম। পচলাকেইটা এনেকৈ কাটিব লাগিব যাতে বেছি ডাঠো নহয়, পাতলো নহয়, এটা সমান চাইজত পচলাখিনি ধুনীয়াকৈ পচলাখিনি প্ৰায় কাটা হৈছেগৈ। মই আৰু অলপ বাকী ৰেডি কৰি লওঁ। দেখিছে নহয়, খুব কুমলীয়া, একদম চুৰিখন খচক খচক এটা শব্দ হৈছে, বৰ ভাল লাগে এই শব্দটো। আপোনালোকৰ ভাল লাগে নে নালাগে জনাবচোন। পচলা দুটা যিহেতু কটা হৈ গ'ল, এতিয়া মই দেখিছোঁ নহয়, ইয়াত অকণমান নিমখ দিম। অকণমান নিমখ এনেদৰে ছটিয়াই দিছোঁ। নিমখখিনি দিয়াৰ পাছত দেখিছেনে, এটা সৰু গ্লাছ লৈছোঁ আৰু গ্লাছটোৰে এনেদৰে খুটিয়াই খুটিয়াই দিছোঁ যাতে পচলাৰ যিটো চকল চকল আছিলে সেইটো সৰু সৰুলৈ পৰিণত হৈ যায়। আৰু সৰু সৰু হ'লেহে পচলাখিনি বেছি সোৱাদ হয়। সেয়া ধুনীয়াকৈ দেখিছে নহয়, সৰু সৰু কৰি দিছোঁ। এয়া সৰু সৰু হৈ গ'ল। এতিয়া মই গ্লাছটোৰ ছাইডতে এনেদৰে ৰাখিলোঁ আৰু দেখিছে গোটেই পচলাখিনি দেখিছেনে, হাতেৰে এনেদৰে মোহাৰিছোঁ। এনেদৰে হাতেৰে মোহাৰিব লাগিব যাতে পচলাখিনি পানীৰ নিচিনা হৈ যায়, তেতিয়া খুবেই সোৱাদ হয়। আপোনালোকে কেনেকৈ খায়, আপোনালোকৰ ৰেচিপিটো জনাবচোন। বহুতে কয় পচলা খাৰ নিদিলে একেবাৰে মানে লণ্ঠন হৈ নাযায় বুলি কয়, খাৰ দিহে পচলা খায় বুলি কয়। কিন্তু মই আজি খাৰ নোহোৱাকৈ পচলা ধুনীয়াকৈ ৰেডি কৰিম। এইফালে যিহেতু মোৰ পচলা ৰেডি হৈ গ'ল আৰু এইফালে কেৰাহী পাতিলোঁ আৰু এইফালে দেখিছে ন, মছলাখিনি ৰেডি কৰিছোঁ। অকণমান জালুকৰ গুড়ি, জিৰা গুড়ি, ধনিয়াৰ গুড়ি, পাঁচফোৰণ, এয়া দুটা তেজপাত, দুটা কটা জলকীয়া আৰু এইফালে দেখিছে অকণমান আদা নহৰু পেষ্ট। লগতে দেখিছে অকণমান ৰেডি কৰি ৰাখিছোঁ মচুৰ দালি। আৰু এইফালে দেখিছে এটা পিঁয়াজ ৰেডি কৰি ৰাখিছোঁ। আৰু মছলাখিনি যোগাৰ যিহেতু হৈ গ'ল, এইফালে মোৰ তেলো গৰম হ'ল, তেজপাত দুটা দি দিলোঁ, লগতে পাঁচফোৰণকেইটাও দি দিলোঁ। এতিয়া ধুনীয়াকৈ কাটি থোৱা পিঁয়াজকেইটা দি দিলোঁ আৰু পিঁয়াজকেইটা দিয়াৰ পাছত পিঁয়াজখিনি সোণালী বৰণ হোৱালৈ বাট চাম। আৰু যিহেতু পিঁয়াজখিনি হৈ গ'ল, এতিয়া ধুনীয়াকৈ কাটি থোৱা পচলাখিনি ইয়াত দি দিলোঁ আৰু ভালদৰে লৰাই দিম। ভালদৰে ইয়াত দেখিছে পচলাখিনি লৰাইছোঁ আৰু ধুনীয়াকৈ ৰেডি কৰি ৰখা আদা নহৰুৰ পেষ্টটো ইয়াত দি দিলোঁ। এতিয়া লৰাই দিছোঁ, লৰাই দি ঢাকন নিদিওঁ। ঢাকন নিদিয়াৰ আগতে মই ইয়াত প্ৰয়োজন অনুসৰি দেখিছে নহয়, হালধি দিলোঁ আৰু অকণমান নিমখ দিম। নিমখ যিহেতু মই আগত দিছিলোঁ, সেইকাৰণে নিমখখিনি কমাই দিলোঁ। যদি প্ৰয়োজন হয় আকৌ পাছত দিম। এয়া দেখিছে নহয়, কম পৰিমাণে নিমখ দিছোঁ। নিমখখিনি যিহেতু দিয়া হৈ গ'ল, এতিয়া অকণমান সময় লৰাই দিলোঁ। দেখিছে নহয়, ভালদৰে লৰাই দিছোঁ। এয়া লৰোৱাৰ পাছত দেখিছে মই ধুনীয়াকৈ জিৰা গুড়িখিনি ইয়াত দি দিলোঁ। জিৰা গুড়িখিনি দিয়াৰ পাছতে ধনিয়া গুড়ি আৰু লগতে ৰেডি কৰি ৰখা জালুকৰ গুড়িখিনিও দি দিলোঁ। আৰু এইফালে যে ৰেডি কৰি ৰাখিছিলোঁ কেঁচা জলকীয়া, সেই কেঁচা জলকীয়াকেইটাও ইয়াত দি দিম। দেখিছে নহয়, কেঁচা জলকীয়াকেইটা দি লৈ ধুনীয়াকৈ ভালকৈ হেতাখনেৰে গোটেইখিনি যাতে মিক্স হৈ যায়, এনেদৰে লৰাই দিম। লৰাই দি পিনি অকণমান সময়ৰ কাৰণে ঢাকন দি দিম আৰু ঢাকন দি পিনি এইখিনি মই সিজিবলৈ দিম। ঢাকনখন দি অলপ সময় সিজাৰ পাছত দেখিছে ন, এয়া উঠালোঁ, পচলা প্ৰায় সিজিয়ে গৈছে। এতিয়া মই যিখিনি ৰেডি কৰি ৰাখিছিলোঁ মচুৰ দালিখিনি ইয়াত ধুনীয়াকৈ দি দিলোঁ। এয়া দেখিছে নহয়, মচুৰ দালিখিনি দি দিম আৰু এনেকৈ অলপ মিডিয়াম ফ্লেমত গেছটো ৰাখি অকণমান সময় সিজিবলৈ দিম। মচুৰ দালিখিনি দি অকণমান সময় সিজিবলৈ দিয়াৰ পাছত দেখিছে নহয়, মচুৰ দালি আৰু পচলা পূৰা একদম একেদৰে মিহলি হৈ গ'ল। আৰু এতিয়া মই ইয়াত পানী দিলোঁ। পানীখিনি আপোনালোকৰ প্ৰয়োজন অনুসৰি দিব।
অলপ জোল খাব বিচাৰিলে অলপ বেছিকৈ দিব পাৰে আৰু অলপ গ্ৰেভি নিচিনা কৰিব বিচাৰিলে অলপ কমাই দিব পাৰে। যিহেতু দালি আৰু পচলাখিনি ভালদৰে সিজিব লাগিব। এয়া দেখিছেনে, অলপ সময়ৰ পাছত এয়া লোকটো প্ৰায় হৈছেগৈ আৰু অকণমান সময় বাকী আছে। এতিয়া মই আপোনালোকক পচলা আৰু মচুৰ দালিৰ ফাইনেল লুকটো দেখাইছোঁ। এয়া দেখিছে নহয়, খুবেই সুন্দৰ হৈছে আৰু আপোনালোকেও এনেকৈ ৰান্ধি খাই চাবচোন, বৰ ভাল লাগে। গতিকে ভিডিঅ'টো ইমানেই। যদি আপোনালোকৰ ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'বোৰ চাই আছে, প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ওচৰতে থকা বেল আইকনটো দবাই দিব, যাতে ভৱিষ্যতে আহি থকা ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সোনকালে লাভ কৰিব পাৰে। এয়া দেখিছে নহয়, নিৰামিষ থালিখন এনেদৰে সজালোঁ। গতিকে ইমান সময় আপোনালোকে ইমান আগ্ৰহেৰে মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক খুবেই ধন্যবাদ। নতুন এটা ভিডিঅ'লৈ পুনৰ লগ পাম। গতিকে আজিলৈ এৰিছোঁ। বাই বাই।